সংগীতা শর্মা। নামঘোষণ আহমবথাৰ প্ৰাথমিক বিদ্যালয়, শ্ৰীযুত দিলীপ কুমাৰ দাস। তারপরে তোমাক মরম করা আছিল না? তারপর দীপশিখা আছে, বেয়া লাগিছে না? গোলাম গামোচাৰে সম্বৰ্ধনা প্ৰণাম কৰো, আপোনাৰ মৰম কৰ্মজীৱনৰ পৰিব। মই 36 বছৰ শিক্ষকতা কৰাৰ পিছত আজিৰ জীৱনত মোৰ সেই সময়খিনি আহি পৰিল। কিন্তু যি 36 বছৰে মই কাম কৰিছোঁ, এই 36 বছৰত মই কিন্তু কোনো ধৰণৰ অসুবিধা নোপোৱা কাৰণে মই এই গাঁওখনৰ লগত মিলিজুলি কামখিনি কৰিছোঁ। মোৰ নাম শ্ৰী দিলীপ কুমাৰ দাস, এই মোৰ ঘৰ বৰপেটা ৰোডত, কিন্তু ইয়ালৈ মই সদায় আহি শিক্ষকতা কৰিছিলোঁ। মোৰ এইটো স্কুলতে প্ৰথম জইনিং, আৰু আজি হেৰি 31 আগষ্টত ইয়াতে পৰাই মই প্ৰথম হেৰি নাম মই বিদায় ল'লোঁ। মই বিদায় দিলে এইটোৱে মোৰ মানে অলপ অন্তৰত বেয়া লাগি আছে। আৱেগিক যদিনো হৈছোঁ, তাক কিবা কৰি মই এতিয়া ধৰি ৰাখিছোঁ আৰু। নিশ্চয় মোৰ আৱেগিকটো খুব কষ্টদায়ক, আৰু সেইকাৰণে মই ল'ৰা ছোৱালীখিনিক প্ৰতিশ্ৰুতি দিছোঁ, মই যদিনো অৱসৰ লৈছোঁ, মই তেওঁ সেই ল'ৰা ছোৱালীখিনিৰ মাজত মই মাজে সময়ে আহি থাকিম। মই ল'ৰা ছোৱালীখিনিক মই শিক্ষাদান কৰি মই যথেষ্টখিনি মই সুখী আছিলোঁ, কাৰণ এই ল'ৰা ছোৱালীখিনি কোনো ধৰণৰ উচ্ছৃংখল নাছিলে। ছাত্ৰ ছাত্ৰীখিনিৰ মই প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কুশল আৰু মংগল কামনা কৰিছোঁ। আৰু ইয়াত মই প্ৰথম আহোঁতে মানুহৰ মুখৰ পৰা যিবিলাক কথা শুনিছিলোঁ, ইয়াত আহি মই সম্পূৰ্ণ বিপৰীত দেখিছোঁ, আৰু সেইকাৰণে মই সুদীৰ্ঘ 35 বছৰে মই ইয়াত থাকি গ'লোঁ। ৰাইজৰ সম্পূৰ্ণ সঁহাৰি আছে, ৰাইজে মোকো এৰি দিয়া নাই আৰু ময়ো ৰাইজক এৰি দিয়া নাই। ৰাইজৰ লগত সহযোগতে মই কামবিলাক কৰি আছিলোঁ। আজি আৰু যথেষ্টখিনি ইমানখিনি যে মই কৰিব মই তাকো ভবা নাছিলোঁ। মই আহি দেখা পাই মই মানে আচৰিত হৈ গৈছোঁ, মানে গাঁওখিনিৰ ল'ৰা ছোৱালী বা অভিভাৱক বা ৰাইজে বা প্ৰাক্তন ছাত্ৰ ছাত্ৰীখিনিয়ে যিখিনি কৰিছে মোৰ কাৰণে, সেইখিনি মই কেতিয়াও পাহৰিব নোৱাৰোঁ। আৰু এইখিনিৰ কাৰণে মই সদায় শলাগ ল'বই লাগিব। মই